আরম্ভ করছো আমার ফাটামুখ কমেডি আমার নতুন অনুষ্ঠান আপনালোকক কোন প্রথমে জনাইছো আমি সেনিটাইজার বন্ধ হয় নমস্কার আর কবা খুঁজছো এনাই লকডাউনৰ বতৰত আপোনালোকক অকণমান মৰবাৰ সুবিধা কৰি দি নহয় হাইভাৰ সুবিধা কৰি দি আমি লৈ আইছো আমাৰ হাস্যমধুৰ অনুষ্ঠান ফাটামুখ কমেডি তো ওয়েলকাম টু আওয়ার শো ফাটামুখ কমেডি আজি আমাৰ লগত থাকব বিখ্যাত বিয়ে হেপা বাহাদুর আর সিপুং কছেরি এমএ আহি পড়লে কি যেহেতু অসম ইজ দ্য ল্যান্ড অফ লাহে লাহে মই অকণমান সেনিটাইজাৰ কৰি লওঁ নেকি কয়া গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি গাঁৱৰ ল'ৰা অত চিৰি যাওয়া গাঁৱৰ ল'ৰা মান নাই মারা গাঁৱৰ ল'ৰা টকান মান নাই মারা গাঁৱৰ ল'ৰা একৰুণাত যাওয়া গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি গাঁৱৰ ল'ৰা আমি গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি গাঁৱৰ ল'ৰা বাপা আরে আগে তো সেইটা ভরো ভাই এই এটা কথা কইছি ভরো একটা কাম লৈ আহিবা মই তো তাতে ষ্টুডিওত কোৱা নাই নহয় আৰু তো গাইছা কি গাঁৱৰ ল'ৰা গাঁৱৰ ল'ৰা তাৰ পিছত গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি গাঁৱৰ ল'ৰা এই হবু বন্ধ কৰ বাপা আরে তো বন্তি জ্বলোৱা রাইস বন্তি এনাইতো বাদ দিও গাই লকডাউনৰ বতৰত প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে ঘৰে ঘৰে চাকি জ্বলাবা কৈছি হেতু কৰা নাই ইয়াক মই ভালকে জানো ইয়াক মই হে মাকে লেংচা কৰি ৰাস্তাত গা ধোৱা দিনৰ পেলে জানো সদায় গধূলি মানুহ নোহান পালি যায় কি কৰা পুলৰ পাৰত বহি লাহেকে ভাঙত চিলিম জ্বলোৱা তাৰ কাৰণে কতদিন টিকাকৰণ খাইছি ঠিক নাই বাপা হাৰে আপুনি কিন্তু মানুহ বহুত বেয়া মানুহ আছে ৰে কিয়া ওয়াই এইবোৰ কথা ৰাইজৰ আগত ক'ব লাগে নে দোস্তু মত কম মই আৰু সেই কি বৰ প্ৰসাদ দেখাইছো এই প্ৰসাদ বুলি খাওয়া যাওঁতে আপেল হান থৈ গেছে হেৰাটো চিলিমান হৈ গৈছে বাপা ৰে ভৰি দেগিৰ পেনকে যায় মাথাটো এনাই হৈছি কথা কবা আইছি আপুনি যে ইমান কৰে মোক দাইদক ধৰি আছে দোস্তু মত মইও আপোনাক দাইদক ধৰিম এই মুছ্ছো দাইছে আৰু মোক কি দাইটো ধৰবি আইও আপুনি যে কৈছে কিবা কমেডি কিহৰ কমেডি ক'ত কমেডি কি কমেডি এই মূৰৰ ওপৰৰ একডাল খুলি গুবাৰাৰ ধৰণ লো বাপা ৰে ৰাইজ কুন্দুয়া মোক তো ভুললে কি চাবো এই মন্ত্ৰী এমএলএ কয় বুদ্ধি জিকে খেলিছে কিবা কিবি পাৱাৰ আশা কৰছে তাৰ পিছত ঘৰত আহি তো মন্ত্ৰী এমএলএ জিকাৰ পিছত কৈছি অলপ কমেডি হয় না ইঞ্জিনিয়াৰ হৈছি ৰাস্তা ঘাট বনাইছি দলং বনাইছি কৈছি দুডাল ৰ কমেডি ডাঙৰ ঠিকাদাৰে ৰাস্তা বনাইছি কৈছি অলপ মছলা কমেডি এ বৰুণা সাহায্য আইছি এনাই টুকলা তাতে ভগুৱা কেইটাই কৈছি আলু কেইটামান কমেডি আমাৰ গাঁৱত 200 গ্ৰাম তেল দিছে আইয়া কোনবাই দিছিলা ঢালিদাৰ বাপ্পা ৰে ভগুৱা কেইটা ভাত খাওয়াই কোনবাই কৈছি বোলো তাৰ কাৰণে অলপ কমেডি এই কাৰণে সব জানি বুজি চাই চিতি আমিও আমাৰ প্ৰগ্ৰামৰ নাম ৰাখছো ফাটামুখ কমেডি রাইস ফাটামুখ কমেডি আপোনালোকে গম পালে মোৰ লগত আহি পালাকে হেপা বাহাদুৰ বিয়ে আইভা বাকি আছে আমাৰ সিপুং কছাৰী এমএ কিন্তু বাপা হে যিটো তোৰ লগত আহাৰ কথা আছিল নাই কিয়া কাৰণ আছে আমাৰ এই সিফোনৰ ফায়াৰ ব্ৰিগেড এছাম পুলিচ সবৰে গুণ আছে ফায়াৰ ব্ৰিগেডৰ গুণ থাকিয়াকে ভেলক্সিল পৰম্প কৰি আমাৰ সেই ঘৰ যদি চাই হোৱাৰ পিছত ফায়াৰ ব্ৰিগেড আহি পায় তেনেকুৱা আমাৰ সিফোন আচ্ছা আৰু আমাৰ সেই চোৰ ধৰি মাৰি শেষ কৰি ৰাইজে গতাই দিয়াৰ পিছত পুলিচ আহি পায় তেনেকুৱা মানে আমাৰ সব হেল হবো সিপুং আহি উপস্থিত হ'ব বাপ্পা রে রামত ধেনুহান ভাত লৈছে দেখো নাই কেছ কি মই হে জানো তোৰ কাৰণে হৈছে তোৰ চোৰ অহাৰ কাৰণে হৈছে ৰাস্তাত আহিছিলো পুলিচে দেখা পালা নহয় থাপ মাৰি ধৰিছিল মই ৰখিলো ক'ত যাম সুধিছি মই ক'লো সেই ফটামুখত যাম এইবিলাক ফটামুখ চামুখ নাজানো তেওঁ লৈছা তাৰপিছত কৈছে হালি দি ময়ো হালি দিছো রাইস আমার সোন নাম রাখছো ফাটামুখ তার পিছে পিছফালেও হাতেছি দোস্তুমত আমার ফাটামুখ কমেডি শো আজিৰ পৰা আৰম্ভ কৰিছো এনাই থৌগা ষ্টুডিঅ' খুলিছো হয় না তোকো মাতছো ইয়াকো মাতছো ই আহি পাইছি তই আহিব না কথা আহিব নে মই আগতে আহিছিলো আহি থাকোঁতে ধুনীয়া ছোৱালী এটা লগ পালো নহয়
বগা বিয়াৰ বগা বিশেষ কলা কি কলে বগা তাৰপিছত আকৌ কলে কলা কি কথা কৈছে বাপা ৰে ঘৰে ধোৱা খান এই তোৰ সেই কলা কালাৰৰ কথা কোৱা নাই কান কালা কি কৈছি কেনেকে গম পালো জানো কৈছো মই কোচত গৈছো ছোৱালীটো বিয়াৰ ধুনীয়াকে যাই কিনে ছোৱালীটো লাহেকে কৈছো আই লাভ ইউ আই লাভ ইউ বুলি কৈছো তাৰপিছত তাই কি কৈছে জানা চেনেলটো নতুনকে কিনিছো কলা হয়নে নহয় কৈছো কলা ঠিক ধৰিছে ৰাইজ আকৌ একবাৰ মই আপোনালোকক কালি অনুৰোধ জনাইছো আমাৰ চোন নাম ৰাখিছো ফাটামুখ কমেডি কিন্তু ইয়াক লাগাল পালি চবে বেছিকে আচ্ছা এইগলা খান এতিয়া বকি থাকলি নহয় আমি এই বহাগৰ বতৰ যেতিয়া এটা আমি তোনাক মাতি আনি তো এনাই এতে বকবা দিয়া নাই অকনমান বিহু ফিল কৰাব লাগব মানুহ এই ৰহ তই কথা নকবি মাৰিটো পাগলা মই গাবি তাৰ আগত মই তোনাৰ আকৌ একবাৰ চিনাকিটো ৰাইজক দিবা খুজিছো ৰাইজ মই আকৌ একবাৰ চিনাকি কৰি দিবা খুজিছো এয়া মোৰ অহান্দি আছে এয়া হেপা বাহাদুৰ বিয়ে আৰু অহান্দি আছে সিপুং কচেৰি এমএ আপুনি কি কলে বিএমএ মই বিয়া ইএমএ মই তাৰ কথা কি নাজানো বাপা ৰে ঘৰে ধোৱাই অকনমান হে অহান্দি যাচোন কথা আছে সিপুং কচেৰি এমএ মাকেৰা জন্ম পিছৰ বেৰে মাক গেলে তাত পলে পিতাকে কিবাকে আঙুলি ধে মদ ভিজে খুৱান্তে ইএমআই হৈছি যায় আৰু তই ফুলবা নালগে বাপা ৰে বিয়ে বাপকেৰা তই জন্ম দিয়াৰ পিছত বাপে গেল বম্বাই কেনে বাবা চালা মোক খুৱাইছিলি তই কেনে এতিয়া হ'ব আৰম্ভ কৰ বিহু গাম না গাছুকা অসমীয়া না বড়ো গাম বাপা ৰে বিহুৰ বতৰ অসমীয়া গাৱাই অসমীয়া বিহুতে গাম করবি পাগলা এটারে করবি উটি কইছে না হর মুগারা মুহুরা ওই টাটু কইছে নে হরই মাকু ওয়া টাটু কইছে নে হর বঙালি বিহু ওই চুপ কি গাইছা বঙালি বিহু বাবা রে এই রাজ্য আমার জাতি তো সব গিলা খান বহিরাগত নীলা আমার চেনে হল বিহুটো আছে সেইটো কোতো ৰঙালী মানে বঙালীত পেলালি গা যদি ভালকৈ গাবি নহলি চোৰপে বাহিৰ হবি ইমান ধুনীয়া গান এই যে মাৰৱাৰী গানটো গাম মই এই বিহুৰ বতৰ মাৰৱাৰী নালগে অসমীয়া গান গাব এই অসমীয়া গান বনাইছিল তাৰ চশমা আছিল লাকলুকে বন্ধ জন্তি পখা না কৰবা এই যে সুন্দৰৰ পূজাৰী পূজা কৰে যে এনেকে ঘান্তি বজা এই বন্ধ কৰে বাবা আৰে প্রথমে কথাটো হসি তেখেতক আমি রূপকোঁৱৰ বুলি কওঁ শিল্পী আমাৰ দ্বিতীয়জন অসমীয়া বুলি ক'লে আমি ভুল কোৱা নহয় সন্মান কৰো তই ফেমিলি মাৰৱাৰী আৰু তই কি কলি সুন্দৰৰ পূজাৰী ঘান্তি বজাই টিম তোৰে বাবাৰে এতিয়া শিল্প সাধনাৰ কাৰণে তেওঁক আমি কওঁ ৰূপকোঁৱৰ শিল্পীৰ পূজাৰী শিল্প সাধনা কৰিছে তেখেতৰ গান শুদ্ধকে গা গাম তামাম গাম ডিটেইল বেলেগ নাম আছে মোৰ কুম্পি এটো স্টুডিও ভালকে গাবি কুম্পিয়া কোকট মাজে লুহিতরে পানি যাবি হুকাই আচ্ছা লুহিতর পানি হুকাই নহয় যাবি অবই আর পানি হুকাই তাতে কি তোর মাটি তো হল পড়া ধান্দা লুহিত খান হুকাই খেলি বাকি থাকবো কি উলা এই র তই আগত আছো এই র হামারছো এটা হামারি থাক কাম করবে ভালকে কাম এবার কার কাম জানো না এই যে কেক বানাই গুলো মেগি হাঁচুলি এই মার বাবা যে কামে গান গেছিলে আমার অঙ্গরা ও একটু অঙ্গরা করে গাবি গাব পারে অঙ্গরা কোন মার বাবা গান গাও বাপ্পা রে খগেন মন্ত দেব তেখেতক আমি বৰ শ্ৰদ্ধা কৰো বাবা ৰে তেখেতৰ গান গালি ভাল কৰি গাবি নকলি নাগেবি সঁচা কথাটো কৈছো মানুহ মাৰবো লাইক সাবস্ক্রাইব বাদ দি গোবৰ হসি কামলত লাগছে বুৱাই একো নহয় এবার ভালকে গাম কো টেনশন নলবি গা গা পারর পাখি কাটি দি চুপ উলা তেরি আই গান গে রই তো হাতল তো পারর পাখি
কাটি নহয় পাৰৰ পাখিত গাঁঠি দিলো পাৰৰ পাখিত শুভেচ্ছা গাঁঠি তেওঁ গোটেই বিশ্ববাসীক বিহুৰ উলগনি জনাইছিল তই পাখি কাটবা আহিলি ঐ ওলা এই ৰ এটা চান্স দি এটা গা গা না এবার হেডের গান গাম এই জালুকবাড়ি কি পালাইছিল বসাবে নহয় এই গান যে গাইছিল জালুকবাড়ি পালাইছিল মস্ত গান লাগতো ভূপেন্দা ওই একটু রূপেন গানটো গাম অবু প্ৰথম কথা তেখেতক জালুকবাৰীত পেলোৱা নাছিল সমাধিস্থ কৰিছিল বিশ্ব বৰেণ্য শিল্পী আমি নহয় গোটেই জগতে তেওঁক সন্মান কৰে তেওঁৰ কথা যি কলি কলি গান যদি বাপাৰে তই বেয়াকে গাৱা মই এর পেরে থুমুরি লই তোর এতে ভরাম এবার টেনশন লবি এবার বিরাট চিন্তা করে গাম মই তখন ওই এগুলা খাবারই তো শুনা আমি অসমীয়া নহও খকুয়া অসমীয়া নহয় ৰখীয়া আমি অসমীয়া সদায় ৰখীয়া কেনে পয়সা বাবা গানগে পাইছা আমি অসমীয়া নহও দুখীয়া এইবিলাক গাই তহঁতে মোৰ ষ্টুডিঅ' বন্ধ কৰবা নালগাই বাপাৰে যাও যা বুলি কৈছো নহয় যা এ র আর একটা গান না নালগে কৈছো নহয় তই যা আৰু গালি একেবাৰে শুদ্ধকে গাই তই নিজক পৰাচিত কৰ নহলি এৰ পেৰে এই ফুপেন গান তুই গাবো বাপাৰে গা হৈ গা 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 টেনশন লবি বাপাৰে নিয়ে গাবি এবার আগা শুনবি না আইতো কিহেৰে খেদিমে ঐ আই খেত মাহিলি তই এইবাৰ আই খেত মাহিলি ঐ খেত এই কাল হামেরি থাক আমি সব বলছি নহয় আমার একবার এই খাবি দিব নহয় বাপা নয় তই যা তই গা ও তুই গাছো বঢ়িয়া কথা কইছা এসে তোক সামনে খাইছিলি নহয় দেগা এইবাৰ মই গাইছো ধৰিবি এবাৰ মই বিহু গাইছো দস্তুমত গাৱে বাপাৰে বিহুৰ বতৰ বিহু গা ৰাইজে শুনবা খুজি আছে অকলে গান থৈ গ'ল চকলা টেঙা দি অকলে নাখাবা মোকো এক চকল দিবা দেই গোটেইখিনি ইজ্জত পানী গলি টেঙা খুজি খাবা আহিলি তই ষ্টুডিঅ'ত বাপাৰে এই মন্ত্ৰী বিধায়কে দিয়া তোক দিম বুলি নেৰা টেঙাই দি তোক কোলোৱা নাই ঠিকাৰে ৰাস্তা ঘাট বনোৱা এৰি তোৰ সেই পানী কৰি থৈ দিয়া টেঙাই তোক কোলোৱা নাই দিম বুলি নেদেই কৰিম বুলি নকৰে সেইগিলাখান ঠগনত টেঙাই দি তোক কোলোৱা নাই এতিয়া তই টেঙা খুজি খাবা আহিলি গা যদি ভালকে গাও এবাৰ গাইছো ভালকে গাইছো ধৰিবি অজান চহৰ লগৰ কপি উঠে তোকে দেখি তোকে দেখি চুপ প্ৰধান নগাৰ কপি উঠে বাপাৰে কোনবা আপাৰ এটা আপিক দেখি বুকুখান হুটু খুন্দু কৰিব পাৰে চহান নগাৰ কপাই নাম সহজ কথা চহান নগাৰ কপা হলে কি হ'ব লাগিব বুমটো ফুটি ল'ব লাগিব দস্তুৰত কথা বুম বম ফুটবো তই আকৌ একবাৰ বম ফুটাবা আহিলি এখন শান্তি ৰখা মত দস্তুৰত বেলেগ গাও এইবাৰ গাইছো এটা মোৰ ধুনীয়া গান আছে জ্বলা পোৰা কৰে বুকু মোৰ এই চুপ ঠিক আছে যা বাপাৰে পানী চবে খাবি এইবাৰ মই আমাৰ সেই জনপ্ৰিয় জমিদাৰ গান গান এটা গা কিন্তু দস্তুৰত ভালকৈ ভালকে গাবি জীবিনা মই বিয়াত ভাল পাওঁ মই গাইছো ধৰিবি দেই লৰালিতে ধেমালিতে মুটিছিলি তাৰ বিছনাতে কেনে বিছনা জাগা মোক অপমান কৰি থাকিবি হা ঠিক আছে এইবাৰ মই এটা বিহু গাম গা আমাৰ যে সেই কল্পনা বাইদেউৰ গান গাম পাতোৱাৰী কল্পনা পাটোৱাৰী আরে ভালকে গাও মই লিখি লৈ আহিছো মই গাম আপোনালোকে কিন্তু ধৰিব গা গা ধৰিব কিন্তু নভেল কৰোণা ভাই ৰাজ নাৰায়ণ এই নভেল কৰোণা ভাই নাচ নাৰায়ণ কলকা বাঁহৰ খুঁটি আৰু জাতি বাঁহৰ কামি হাই হাত জাতি বাঁহৰ কামি চিনে খাইছে হাতে বেঙে হাত ধুইছো আমি এই নভেল কৰোণা ভাই ৰাজ নাৰায়ণ এই চুপ
বাপারে গোটে স্টুডিও করুণা কৰি পেলি আৰু কল্পনাৰ গান এনকে নাগবি মুৰা ভাংগু বিহেৰি লগে মাৰবু দস্তু মই ৰাইজৰ আগত তোনাক মাতি আনছো বিহুৰ বতৰ অলপ ভাল বিহু কিবা গাও এইবাৰ তেতিয়াহ'লে মই এটা বিহুকে গাইছো আপোনালোকে কিন্তু ধৰিব দে ঐ গা ধৰিব দেই ধৰিলে এই সংগঠন খুলিলে ঐ চান্দা তুলিলে ঐ লিডাৰৰ বাহিলে ঐ ৰে ঐ আন্দোলন কৰিলে ঐ ধৰ্ণা দিয়ালে ঐ দুখীয়াৰ জ্বলিলে পে ও চেনিমাই চিন দেশৰ মানুহে ও চেনিমাই সাপে বেঙে খাইছে ও চেনিমাই আমিহে ভৰিছো হাত ও চেনিমাই পৃথিৱীৰে বুকুতে ও চেনিমাই অচিন বেমাৰ লাগিলে ও চেনিমাই বহু মানুহ মৰিছে তাত ও চেনিমাই কোৱাৰ্টাৰ শব্দ শুনিলো ও চেনিমাই লকডাউনো মানিলো ও চেনিমাই চেনিটাইজাৰ সানিলো হাতত ও চেনিমাই টিকাকৰণ খাবলৈ চেনিমাই যদিহে তোৰ মনে নাই ও চেনিমাই নোলাবি তই মুঠেও বাটত ঐ আহিলি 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 কৰোণা তই আহিলি মাৰিলি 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 বহু মানুহ তই মাৰিলি ধুৱালি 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 সকলোকে ধুৱালি সকলোকে ধুৱালি দেহা পৰি গ'ল ঐ ঢেপা চিফুং ভাল লগাই দিলি ঐ বাপ্পা ৰে ৰাইজ এহেন্তৰ বকবকনিত আমি দাঢ়ি পেলাইছো আৰু আপোনালোকক অকণমান আজৰি কৰি দিছো হ'লেও আমি আকৌ আহিম আপোনালোকক কামত দিবাক গেলি আপোনালোকৰ কাম পকাবাক গেলি মূৰ খাবাক গেলি তেথেনৰ লেকি আমাৰ কামোৰ খাবাক গেলি আপোনালোকে ভালে ভালে থাকিব লাগিব সেইকাৰণে আজৰি কৰি দিছো তেতিয়াৰ লেকি আকৌ আমি ঘূৰি অহাৰ লেকি ঘৰতে থাকক খোজ কৰি থাকক সুস্থ থাকক ৰাইজ এহেন্তৰ কথা বাদ দিয়ক ঘৰতে থাকক সুস্থ থাকক আমাৰ স্বাস্থ্যমন্ত্ৰী মহোদয়ে বহুত কিবা কিবি কৰিছে আমাৰ কাৰণে অসমখন বাচি আছে গতিকে আপোনালোকেও বাচি ৰাখক ঘৰতে থাকক আমি আকৌ আহি আছো কামত দিবাক গেলি তেতিয়াৰ লেকি নমস্কাৰ নমস্কাৰ ৰাইজ আপোনালোকক লোকে আমি সশ্ৰদ্ধ প্ৰণিপাত জনাইছো আমি জনাব বিচাৰিছো এয়া কেৱল আমাৰ আপোনালোকৰ উঠত অকণমান হাঁহি বিৰিঙোৱাৰ প্ৰচেষ্টা মাথো সেইবাবে হাস্যমধুৰ অভিনয়ৰ হেতুকে আমি অকণমান সুবিধাৰ হেতুকে যদিও মাস্ক ব্যৱহাৰ কৰা নাই আমি কিন্তু তাৰ কেতিয়াও পৰিপন্থী নহয় আমি মাস্ক ব্যৱহাৰ কৰিবলৈ আপোনালোকক কৰজোৰে অনুৰোধ জনাইছো ৰাইজ সচেতন নাগৰিকৰ দায়িত্ব পালন কৰি মাস্ক ব্যৱহাৰ কৰক আৰু ঘৰত থাকি সুস্থ থাকক সকলোৱে আহক আমি এগৰাকী সচেতন নাগৰিক হিচাপে চৰকাৰৰ দ্বাৰা দিয়া প্ৰতিটো আদেশ উপদেশ পালন কৰি এইখন দেশক তথা মানৱ সমাজক অতি সোনকালে কৰোণামুক্ত কৰি পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহক এয়াই আমাৰ আপোনালোকৰ ওচৰত কামনা ধন্যবাদ